যিজাক বৰষুণত তুমি আৰু মই তিতাৰ কথা আছিল। যিজাক বৰষুণত তুমি আৰু মই ওৰে নিশা তিতাৰ কথা আছিল। সেইজাক বৰষুণ দেখোন আহো বুলিও নাহিল। বৰষুণ জাক অহা হলে ভাল লাগিলহেঁতেন, ভাল লাগিলহেঁতেন। তোমাৰ আঙুলিৰ ফাকত প্ৰাণ পোৱা মোৰ হাতৰ নীলা অসুখ। বৰষুণ জাক অহা হলে, বৰষুণ জাক অহা হলে তোমাৰ নিশাময় ভিজা চুলিতাৰিত ওৰে নিশা লিখিলোহেঁতেন প্ৰেমৰ নতুন অধ্যাদেশ, জীয়াই থকাৰ নতুন নথি নিয়ম। কি কৰিবা ও সুবাসনা, আহিম বুলি কোৱা সেই হোষ্টেলীয়া বৰষুণ জাক নাহিল। আজি মাথো তিতি আছো মই, পাই হেৰুৱাৰ বেদনাত সৃষ্টিৰ প্ৰথম হেঁপাহ। বন্ধ খামত বন্দী চিঠিখনত নকৈ লিখিম বুলিও লিখিব নোৱাৰো মোৰ দুখৰ দিনৰ দিনলিপি। কেনেকৈনো লিখো দুখৰ কথা, চিগাৰেটৰ কুণ্ডলিত মাতাল মোৰ সুখৰ ডায়েৰীত তাত যে লিখা আছে আমাৰ সেউজীয়া দিনৰ সেউজীয়া উশাহবোৰ, সেউজীয়া সপোনবোৰ। যিজাক বৰষুণত তুমি আৰু মই তিতাৰ কথা আছিল, সেইজাক বৰষুণ কেতিয়াও নাহে, কেতিয়াও নাহে ও সুবাসনা। তোমাৰ গজলা দুচকুৰ অৰণ্যত ঐনিতম হৈ সপোন গোঠা মোৰ সোণালী নিশা, প্ৰেমৰ অনামিষেই আবতৰীয়া বৰষুণ বৰষুণ লগা এ আকাশ সোণালী তৰা। আবৃত্তি যতীন বৰা, কবিতা নিবিড়।